অখিল গগৈ ন্যায়লাভৰ আঁৰত কি ভূমিকা, দুই ব্যক্তিৰ যুক্তিতৰ্ক আৰু এটা ৰায়ৰ। 567টা দিনৰ অন্তত মুকলি আকাশৰ তললৈ আহিল অখিল গগৈ। অখিল গগৈ মুক্তিৰ আঁৰত আছে দুজন ব্যক্তিৰ যুক্তিতৰ্ক আৰু এটা ৰায়ৰ ভূমিকা। ন্যায়াধীশ প্ৰাঞ্জল দাসৰ ৰায়। প্ৰাঞ্জল দাস NIA আদালতৰ বিশেষ ন্যায়াধীশ। ন্যায়াধীশ প্ৰাঞ্জল দাসৰ বিচাৰপীঠে আজি দোষমুক্ত ঘোষণা কৰিলে অখিল গগৈ সহিতে আন তিনি অভিযুক্তক। যদিও এজন ন্যায়াধীশৰ ৰায়দান ন্যায়াধীশজনৰ ব্যক্তিগত মতৰ সলনি ID প্ৰক্ৰিয়াৰ ওপৰতহে নিৰ্ভৰশীল, তথাপি 567টা দিনৰ অন্তত অখিল গগৈক দোষমুক্ত কৰি প্ৰাঞ্জল দাসে আগবঢ়োৱা ৰায়দান ঐতিহাসিক বুলি বিবেচিত হৈছে। কিন্তু অখিল গগৈ কিয় দোষমুক্ত ঘোষণা কৰিলে ন্যায়াধীশ প্ৰাঞ্জল দাসৰ বিচাৰপীঠে? অখিলক দোষমুক্ত ঘোষণা কৰি নিয়াক কি ক'লে প্ৰাঞ্জল দাসে? ন্যায়াধীশ প্ৰাঞ্জল দাসৰ ৰায় অখিল গগৈ, ধৈৰ্য কোঁৱৰ, বিতু সোণোৱাল আৰু মানৱ কোঁৱৰৰ বিৰুদ্ধে অভিযোগ তৈয়াৰ কৰিবলৈ কোনো প্ৰাইমা ফেচিয়া মেটেৰিয়েলছ নাই। এওঁলোকৰ বিৰুদ্ধে থকা মেটেৰিয়েলছসমূহ তেওঁলোকৰ নিৰ্দোষিতাৰ লগত সামঞ্জস্য। উপযুক্ত মেটেৰিয়েলছৰ অভাৱৰ বাবে 4 অভিযুক্তৰ বিৰুদ্ধে অভিযোগ তৈয়াৰ কৰিব পৰা নাযাব। সেইবাবে এই ৰায়ে অখিল গগৈ, বিতু সোণোৱাল, ধৈৰ্য কোঁৱৰ আৰু মানৱ কোঁৱৰৰ মুক্তি দাবী কৰে। অন্যহাতে ৰায় প্ৰদান কৰি প্ৰাঞ্জল দাস বিচাৰপীঠে কটাক্ষ কৰে নিয়াক। ৰায়ত কোৱা হয় এই ঘটনাৰ তদন্তকাৰী সংস্থাটোৰ পৰিচালন আৰু দৃষ্টিভংগী অসন্তুষ্টজনক। NIAৰ দৰে সৰ্বোচ্চ তদন্তকাৰী সংস্থা এটাৰ পৰা আদালতৰ আশা প্ৰত্যাশা থাকে। দেশ আৰু নাগৰিকক সন্ত্ৰাসবাদৰ পৰা ৰক্ষা কৰা নিয়াৰ ওপৰত প্ৰত্যাশা আছে। আদালতে আশা কৰিছে নিয়াই নিজৰ এই উচ্চ মানদণ্ড বৰ্তাই ৰাখিব। ন্যায়াধীশ প্ৰাঞ্জল দাস বিচাৰপীঠে অখিল গগৈক দোষমুক্ত ঘোষণা কৰি 120 পৃষ্ঠাৰ জাজমেণ্ট অৰ্ডাৰত এনেদৰে কটাক্ষ কৰে নিয়াক। অন্যহাতে অখিল গগৈৰ মুক্তিৰ আঁৰত আছে আন এজন ব্যক্তিৰ ভূমিকা। তেখেত হৈছে অধিবক্তা শান্তনু বৰঠাকুৰ। শান্তনু বৰঠাকুৰ নেতৃত্বাধীন অধিবক্তাৰ দলেই প্ৰথমৰ পৰাই চলাই আহিছিল অখিল গগৈৰ হৈ ন্যায়িক যুঁজ। বিগত 1.5 বছৰ ধৰি অখিল গগৈৰ জামিনৰ বাবে যুঁজ অব্যাহত ৰাখিছিল অধিবক্তা শান্তনু বৰঠাকুৰে। 567টা দিনৰ অন্তত অখিল গগৈ মুকলি আকাশৰ তললৈ অহাৰ পিছত এতিয়া ৰাইজৰ মাজত চৰ্চিত হৈ পৰিছে অধিবক্তা শান্তনু বৰঠাকুৰৰ ভূমিকাৰ প্ৰসংগ।